আজি আমি খুবই দুঃখিত, এছ এফ এছ পৰিয়াল আমাৰ স্কুলৰ যিজন সবচে পুৰণা টিচাৰ, আমাৰ স্কুল আৰম্ভ হোৱাৰ পৰাই তেখেত আছিল নাছিৰুল্লাহ। তেওঁক নাছিৰ বুলিয়ে সবেই জানে, নাছিৰ ছাৰ ক'লে সবেই জানি যায়। আৰু তেখেতৰ মৃত্যু, আমি আজি ৰাতিপুৱা এছেম্বলিৰ পিছতে খবৰ পালোঁ তেখেতে এক্সিডেণ্ট হৈছে। আমি আগবাঢ়ি গ'লোঁ, যিটো অৱস্থাত দেখিলোঁ মানে খুবেই দুখজনক অৱস্থা। লগত তেওঁ ছোৱালীজনীও আছিল, স্পটতে ডেড হৈছে, যিটো আমাৰ কাৰণে কাম্য নহয়। তেখেত মানে ষ্টুডেণ্টৰ গাৰ্জেনে নহয়, আমাৰো গাৰ্জেন আছিল, লগতে চবৰে কাৰণে গাৰ্জেনেই আছিল। তেওঁ ভাল এজন উপদেষ্টা আছিল, ভাল এজন শিক্ষক আছিল। যিকোনো সমস্যা হ'লে তেখেতে সমাধান কৰিব পৰা যেতিয়া কেপাচিটি সেইটো আছিল। গতিকে তেওঁৰ যিটো বিয়োগ, বিয়োগত আমাৰ খুবেই ক্ষতি হৈছে। হয়তো সেইখিনি ক্ষতি পূৰণ কৰিব পৰা কেপাচিটি আমাৰ নাই, এইখিনি আৰু। ইয়াতে আমি তেওঁলোকৰ যিটো শৱদেহ দুটা লৈ অহা হয়, ইয়াতে আমাৰ যিখিনি নিয়ম আছে সন্মান জনোৱা হ'ল, সেই সন্মানটো দিয়া হ'ল। যান বাহন শাখাক মানে আমি কি অনুৰোধ জনাম, এইটোতো মানে হৈয়ে আছে। এখন যান বাহন শাখাইতো আমি দেখা পাম বহুত কিছু কৰে, গাড়ী ৰখাই। আমি অলপমান হাই স্পীডত গ'লে ফাইন লাগে, 2000 টকা ফাইন ময়ো দিলোঁ মোৰ গাড়ীখনৰ বাবদ। ক'ত বা হাই স্পীড লাগছিল মই গমেই নাপাওঁ, কিন্তু ইখনত কিমান স্পীড আছিল সেইটো খুব ডাঙৰ কথা। যিখিনি তাত লোকেল মানুহ আছিল, লোকেল মানুহখিনিৰ মতে ইখনে ক'ৰবাত আগতে এটা এক্সিডেণ্ট কৰি খুব স্পীডত গৈ আছিল, যিটো কাৰণতে এক্সিডেণ্টটো হ'ল। ছাৰে ৰাস্তাৰ পৰা গাড়ীখন নমাই দিছে, বাইকখন 5 হাতমান নমাই দিছে। সেই ঠাইৰ পৰা ছাৰক চোঁচৰাই লৈ গৈ পেলাই বেলেগ এখন ৰখি থকা ট্ৰেইলাৰত মাৰি দিলে। গতিকে এইবিলাক ক্ষেত্ৰত যান বাহন শাখাৰ কিছু এটা অট'মেটিক ছিষ্টেম হ'ব লাগে, যে ইমান স্পীডৰ ওপৰত গাড়ী এখন যাব নালাগে। ছিষ্টেমটো গাড়ীতে থাকিব লাগে, যে বাহিৰত কেমেৰা ৰখাই থ'লে নহ'ব। কেমেৰাটো এটা পাৰ্টিকুলাৰ জেগাত থাকে না, সেইখিনি জেগাত কেমেৰা নাই, সেইখিনি ঠাইত আপোনাৰ হেৰি হ'ব, 100ৰ ওপৰত স্পীডত যায়। যিখিনি ঠাইত কেমেৰা, যিখিনি ঠাইত কেমেৰা থাকে সেইখিনিতে কণ্ট্ৰল। ইয়াত কেমেৰা নাছিল, কেমেৰা আপোনাৰ থাকে সেইফালে বৈটা মাৰি, সেইফালে চাল আপোনাৰ সেই খগৰ বৰহীটো ছাইডত, এক্সিডেণ্টটো ইয়াতে হ'ল, এইখিনিয়ে। আজি সঁচাকৈ আমাৰ কাৰণে এটা খুব মানে বেদনাদায়ক দিন বুলি ক'ব লাগিব। বহলপুৰ এছ এফ এছ স্কুলৰ এজন ছিনিয়ৰ টিচাৰ নাছিৰ আহমেদ, যাক নাছিৰ বুলি চবেই খ্যাত, স্কুলখন ইষ্টাব্লিছ হোৱাৰ দিনৰ পৰা তেখেতে ইয়াত টিচাৰ কৰি আছে। আজি ৰাতিপুৱা ঠিক 7:45 বজাত স্কুলত আহি থকা অৱস্থাত তেখেতৰ কন্যাসহ
এখেতৰ কন্যাও এইখন স্কুলৰে ছাত্ৰী, নৱম মানৰ ছাত্ৰী। দুয়ো একেলগে আহি থকা অৱস্থাত বঙাইগাঁও জিলাৰ তালগুৰি এৰাৰ পিছতে নিত্য বজাৰ আৰু তালগুৰিৰ মাজত যিখিনি ঠাই, এখন হোটেলৰ সন্মুখত এটা পথ দুৰ্ঘটনা ঘটে। যে দুখন আল্ট্ৰাবাছে কম্পিটিশ্যন কৰি গৈ থকা, ধুবুৰীৰ পৰা মানে গুৱাহাটী অভিমুখী দুখন আল্ট্ৰাবাছ কম্পিটিশ্যনত গৈ আছিল। নাছিৰ আহমেদ আৰু তেখেতৰ কন্যাই সেইফালৰ পৰা আহি আছিল আৰু হঠাৎ মুখামুখি সংঘৰ্ষ হৈ তেখেতৰ থিতাতে দুয়োৰে প্ৰাণ তাতে শেষ হয়। কিন্তু এতিয়া আমি দেখিবলৈ পাইছোঁ যে আচলতে এই যে যান বাহনৰ যিটো ব্যৱস্থা, এই যান বাহনৰ ব্যৱস্থাটো কিন্তু মানে নিয়ন্ত্ৰণৰ বাহিৰত বুলি ক'ব লাগিব। আজি আমাৰ অসমত দ্বিতীয় এটা বিভাগ আছে আৰু সেই দ্বিতীয় বিভাগটোৱে এইবিলাক নিয়ন্ত্ৰণ কৰাৰ কাৰণে কি ব্যৱস্থা লৈছে নাজানো। মাজে মাজে দেখা যায় প্ৰশাসনেও খুব যত মানে তৎপৰ হৈ পৰে, কিন্তু তাৰ মাজতো এইবিলাক কিন্তু মৰ্মাহত ঘটনা, কৰুণ ঘটনা ঘটি আছে। এইবিলাক কেতিয়া নিশেষ হ'ব? ইয়াৰ কাৰণে আমি চৰকাৰক দাবী জনাওঁ আচলতে যে আজি চাওক, অকাল বিয়োগ, এই যে নাছিৰ আহমেদ আৰু তেখেতৰ কন্যাই অকাল বিয়োগ কৰিলে, এইটো আমাৰ কাৰণে মানে কোনো ধৰণৰ মানে মানি ল'ব পৰা কথা নহয়। গতিকে আমি আচলতে আজি ক'বলৈ বহুত আছে, কিন্তু আজি ভাষা নাই যে নাছিৰ আহমেদৰ দৰে এজন অভিজ্ঞ টিচাৰক আমি হেৰুৱাই সঁচাকৈ মানে আমাৰ SFS পৰিয়াল বুলি নহয়, এই বৃহত্তৰ চাপৰ বহলপুৰ বৈতামাৰী অঞ্চলৰ এজন মানে ভাল শিক্ষক বুলি ক'ব লাগিব, কৃতি শিক্ষক বুলি ক'ব লাগিব, যাৰ টিচিং মানে যিসকল ষ্টুডেণ্টে গ্ৰহণ কৰিছে তেওঁলোকে সেই মানে বুজিব পাৰে, আমি ক'ব নোৱাৰোঁ। আজি প্ৰত্যেকজন ছাত্ৰ ছাত্ৰী ইয়াত আহি সমবেত হৈ তেখেতক শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে। তেখেতৰ মৃত আত্মাই যাতে সদগতি লাভ কৰিব পাৰে সেই উদ্দেশ্যে SFS পৰিয়ালে মানে স্কুল ছুটিৰ পিছতো আজি খুব মানে খৰখেদাকৈ হ'লেও তেখেতক আমাৰ মৃতদেহ মানে দেউতাকক আৰু জীয়েকক দুয়োকে লৈ অহা হৈছিল। ইয়াতে SFS স্কুলৰ পৰা শ্ৰদ্ধাঞ্জলি, আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ পৰা শ্ৰদ্ধাঞ্জলি, লগতে আমাৰ অভিভাৱক অভিভাৱিকাসকলৰ তৰফৰ পৰাও আমি তেখেতসকলৰ মৃত আত্মা সদগতিৰ অৰ্থে আমি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ। তেখেতৰ মৃত আত্মাই যাতে দুয়োজনেৰে সদগতি লাভ কৰে এইখিনিকে কামনা কৰিছোঁ। ধন্যবাদ।